নমস্কাৰ ওয়েলকাম টু মাই চেনেল স্মাৰ্ট এণ্ড ইজি লাৰ্ণিং আশা কৰিছোঁ সকলো ভালে আছে আজি এটা নতুন টপিকৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ যিহেতু আমি অলৰেডি দুটা ভিডিঅ'ত এইচএছ ফাৰ্ষ্ট ইয়াৰ আৰ্টছৰ অৰ্থাৎ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ অধীনত থকা কলা শাখাৰ প্ৰথম বিভাগৰ শিক্ষা বিষয়ৰ বিভিন্ন টপিকসমূহ চেপ্টাৰ ৱাইজ আলোচনা কৰি আহিছোঁ সেয়েহে আজি এটা নতুন বিষয়ৰ ওপৰত আপোনালোকৰ আগত আলোচনা কৰিব ওলাইছোঁ আশা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে এই নতুন বিষয়টোৰ ওপৰত থকা আপোনালোকৰ ধাৰণা স্পষ্ট হোৱাত বিশেষভাৱে সুবিধা হ'ব তেতিয়াহ'লে দেৰি নকৰি আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোৱা হওক আজি এই ভিডিঅ'টোত আলোচনা কৰিবলগীয়া বিষয়টো হৈছে এডুকেশ্যন এজ বাইপোলাৰ এণ্ড ট্ৰাইপোলাৰ প্ৰচেছ অৰ্থাৎ দ্বিপক্ষীয় আৰু ত্ৰিপক্ষীয় প্ৰক্ৰিয়া স্বৰূপে শিক্ষা বুলিলেনো কি বুজো সেই বিষয়ে আমি আলোচনা কৰিম আমাৰ বুকত দিয়া আছে Sir John Adams in his book entitled Evolution of Educational Theory has described education as a bipolar process. In this process, teacher represents one pole and students the other. The teacher's personality influences over students. Personality to modify and develop. The teacher is mainly concerned with giving knowledge and information to his students. Without teachers, knowledge emanating from the teacher to the pupil connects the two and the instrument is the mutual discussion. Thus, in this process, education interactions take place between the teacher and the taught. Yeah, আমি গম পাইছোঁ যে education as a bipolar and a tripolar process বুলি কৈছে অৰ্থাৎ কিছুমানৰ মতে শিক্ষা হৈছে এটা দ্বিপক্ষীয় আৰু কিছুমানৰ মতে এটা হৈছে ত্ৰিপক্ষীয় প্ৰক্ৰিয়া এতিয়া এই দ্বিপক্ষীয় প্ৰক্ৰিয়াক সমৰ্থন কৰিছিলে ছাৰ জন এডামছে এতিয়া তেওঁ কৈছে যে ছাৰ জন এডামছ has described education as a bipolar process like he said that teacher and the students as the two poles that are involved in the teaching learning activity. That means education is a bipolar process and in this process two persons are involved. One is the educator and the other is educand. There is an interaction between the two and the result of their efforts leads to education. Thus education becomes a shared activity or shared experiences. অৰ্থাৎ এডামছ বুলি এগৰাকী শিক্ষাবিদে তেওঁ তেখেতৰ এখন কিতাপ আছিলে পুথি আছিলে নাম আছিলে ইভলিউশ্যন অফ এডুকেশ্যনেল থিয়ৰী তাত তেওঁ শিক্ষাক দ্বিপক্ষীয় প্ৰক্ৰিয়া বুলি অভিহিত কৰিছে এই প্ৰক্ৰিয়াত তেওঁ কৈছে যে দুজন ব্যক্তি জড়িত হৈ থাকে এজন হৈছে শিক্ষক আন এজন হৈছে শিক্ষাৰ্থী আৰু এই দুয়োৰে মাজত এক পাৰস্পৰিক ক্ৰিয়াকলাপ চলি থাকে আৰু এই প্ৰচেষ্টাৰ ফলত তেওঁলোকে আগবাঢ়ি গৈ থাকে শিক্ষা এই তেওঁৰ মতে শিক্ষা এইদৰে ভাগ কৰা এটা কাৰ্যকলাপ বা অভিজ্ঞতাৰ ভাগ বতৰা হৈ চলি থকা এটা কাৰ্যকলাপ মানে এই দুইটা যিটো পোল আছে বুলি কৈছে যে তেওঁ যি দুটা পোলৰ কথা ক'লে শিক্ষা বিষয়টো প্ৰক্ৰিয়াটো তেওঁ বায়োপোলাৰ প্ৰচেছ বুলি কৈছে আৰু এই প্ৰক্ৰিয়াটো চলি থাকিবৰ কাৰণে দুটা পক্ষ লাগিব এটা হৈছে শিক্ষক আৰু এটা শিক্ষাৰ্থী বুলি তেওঁ অভিহিত কৰিছে A good personality of the teacher modifies the behavior of the students in every sphere of life and activity. The teacher and the students being the two poles interacting with each other for making a cooperative effort in education. The teacher is mainly concerned with giving knowledge and information to his students. According to him, without teachers' initiative, whole educational process will be aimless. On the other hand, if there is no students in the classroom, the teacher's duty will also be meaningless. So, in this way, education is nothing but a bipolar process where child's natural, spontaneous and progressive development of the child can be channelized in a purified and justified and modified. ইয়াত কি ক'ব বিচাৰিছে যে শিক্ষকৰ যি এটা দুটা পোল আছে বুলি কৈছে যে এটা শিক্ষক আৰু শিক্ষাৰ্থী এই শিক্ষকৰ এই এটা ভাল ব্যক্তিত্বই জীৱন আৰু কাম কাজৰ প্ৰতিটো ক্ষেত্ৰতে ছাত্ৰ ছাত্ৰীৰ আচৰণৰ পৰিৱৰ্তন ঘটায় ইয়াত শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলে শিক্ষাত সহযোগিতামূলক প্ৰচেষ্টা চলোৱাৰ বাবে
ইজনে সিজনৰ লগত যোগাযোগ কৰা এটা দুটা মেৰু বুলি তেওঁ কৈছে শিক্ষকে প্ৰধানকৈ শিক্ষাৰ্থীসকলৰ জ্ঞান আৰু তথ্য প্ৰদান কৰাত বেছি গুৰুত্ব দিয়ে এই দ্বিপক্ষীয় প্ৰক্ৰিয়াত শিক্ষকৰ পদক্ষেপৰ অবিহনে গোটেই শৈক্ষিক প্ৰক্ৰিয়াটো লক্ষ্যহীন হৈ পৰিব আমি যদি সাধাৰণভাৱে আমি কথাটো লক্ষ্য কৰোঁ যদি তেওঁ কৈছে যে শিক্ষণ প্ৰক্ৰিয়াটো এটা দ্বিপক্ষিক প্ৰক্ৰিয়া অৰ্থাৎ বাইপলাৰ প্ৰচেছ আৰু এই প্ৰক্ৰিয়াটো চলি থাকিবৰ কাৰণে দুটা বস্তু লাগিবই শিক্ষক আৰু শিক্ষাৰ্থী দুইটা বস্তুৱেই লাগিব দুইটা বস্তুৱেই ইম্পৰ্টেণ্ট বুলি কৈছে তেওঁ কৈছে যে শিক্ষকৰ অবিহনে আমি কি কৰিম শিক্ষকে আৰু পদক্ষেপনৰ অবিহনে টিচাৰ্ছৰ অবিহনে গোটেই শৈক্ষিক প্ৰক্ৰিয়াটোৱে কি হৈ পৰিব লক্ষ্যহীন হৈ পৰিব আনহাতে অকল টিচাৰ্ছ থাকিলেই নহ'ব ষ্টুডেণ্টো লাগিব আনহাতে শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰী নাথাকিলে শিক্ষকৰ কৰ্তব্যও অৰ্থহীন হৈ পৰিব মানে যদি শিক্ষক নাথাকে তেতিয়াহ'লে গোটেই যে শিক্ষাৰ এইমটো যে কি এইমত লৈ পেলাই এই আমাৰ এডুকেশ্যনৰ যিবিলাক বনাইছে আমাৰ গোটেই মানে গোটেই আমাৰ লক্ষ্যবিলাক যিবিলাক আমাৰ বনাইছে সেই লক্ষ্যবিলাক অৰ্থহীন হৈ পৰিব কাৰণ শিক্ষকেইটো জ্ঞান দিব ন আৰু কৈছে যে ষ্টুডেণ্ট নাথাকিলেও এই গোটেই শিক্ষকৰ কৰ্তব্যটো অৰ্থহীন হৈ পৰিব সেইকাৰণে কৈছে এই দুইটা বস্তুৱে ইম্পৰ্টেণ্ট শিক্ষা বস্তুটোত মানে ভালকৈ চলি যাবৰ কাৰণে এই দুইটা বস্তুটোৱে গুৰুত্বপূৰ্ণ বুলি তেওঁ কৈছে সেইকাৰণে তেওঁ কৈছে যে শিক্ষা এক দ্বিমেৰু ক্ৰিয়াৰ বাহিৰে আন একোৱেই নহয় য'ত শিশুৰ স্বাভাৱিক স্বতঃস্ফূৰ্ত আৰু গতিশীল বিকাশক বিশুদ্ধ ন্যায্য আৰু পৰিৱৰ্তিত ৰূপত চেনেলাইজ কৰে তাৰোপৰি কৈছে যে Education is a bipolar process in which one personality acts upon another in order to modify the development of the other. অৰ্থাৎ ইয়াত কি কৈছে যে এটা ব্যক্তিত্বই যি কাৰ ব্যক্তিত্ব হ'ব এটা ব্যক্তিত্ব বুলি ক'লে আমি গম পাম যে টিচাৰ্ছৰ কথা কৈছে তেওঁৰ ব্যক্তিত্বই কাৰণ তেওঁ বহুতখিনি মেচিয়ৰ আছে হাইলি কোৱালিফাইড হয় তেওঁ ব্যক্তিত্বই আনজনৰ বিকাশৰ পৰিৱৰ্তন ঘটাবলৈ অৰ্থাৎ কাৰ পৰিৱৰ্তন ঘটাবলৈ বিকাশৰ যে ষ্টুডেণ্টৰ বিকাশৰ পৰিৱৰ্তন ঘটাবলৈ আনজনৰ ওপৰত ক্ৰিয়া কৰে এই প্ৰক্ৰিয়াটো কেৱল সচেতন নহয় কিন্তু ইচ্ছাকৃত দ্য হোল প্ৰচেছ ইজ নট অনলি মেৰিলি কনচিয়াছ ওৱান বাট এ ডেলিভাৰিড ওৱান একেবাৰে সহজ কথা একেবাৰে সহজ ভাষাৰে আমি যদি বুজোঁ যে ছাৰ জন এডামছে কি কৰিছিলে তেওঁ সমৰ্থন কৰিছিলে যে এডুকেশ্যন ইজ এ বাইপলাৰ প্ৰচেছ একৰ্ডিং টু হিম টু poles are involved in this process one is educator and other is educand and there is an interaction between these two and the result of their efforts leads to education and thus education becomes a shared activity or a shared experience আৰু কৈছে যে ইজনে সিজনৰ মাজত পাৰস্পৰিক সম্পৰ্ক কৰিবই লাগিব আৰু এই পাৰস্পৰিক সম্পৰ্কৰ প্ৰচেষ্টাৰ ফলতহে দুইটা পোল কি হৈ যায় আগবাঢ়ি গৈ থাকে এইটো হৈছে কি এডুকেশ্যন এজ এ বাইপলাৰ প্ৰচেছ নেক্সট আমি জানিম যে এডুকেশ্যন এজ এ ট্ৰাইপলাৰ প্ৰচেছ অৰ্থাৎ ত্ৰিপক্ষীয় শিক্ষা বুলিলে আমি কি বুজোঁ এই ত্ৰিপক্ষীয় প্ৰক্ৰিয়াক সমৰ্থন কৰিছিলে জন ডিউই An education proceeds by the participation of the individual in the social consciousness of the race. According to him, John Dewey considered education as a tripolar process. Along with the teacher and the students, there is the society that makes education a success. The child is to live and develop in the community to which he belongs. The teacher designs, plans, execute and evaluate students' experiences in the light of social surroundings. He should try to understand the child's interests, capacities, aptitudes, limitations, etc. and act accordingly with that situation. It is the society which will determine the aims, contents, methods of teaching. The teacher tries to modify the personality of the students in the light of the need of the society. ইয়াত আমি কি ক'ব পাৰোঁ যে জন ডিউই adds a third pole to it to be called education as a tripolar process. He has pointed out that the process of education is not merely psychological but also sociological in nature. অৰ্থাৎ তেওঁ এই শিক্ষাক ত্ৰিপক্ষীয় প্ৰক্ৰিয়া বুলি অভিহিত কৰিছে তেওঁ কৈছে যে এই শিক্ষা প্ৰক্ৰিয়াটো অকল মানসিক নহয় বৰঞ্চ সমাজ বিজ্ঞানসন্মত প্ৰকৃতিৰো Along with the teacher and the students, there is a society
or community as the third port which will act upon education of the child. The child is to live and develop in the community to which he belongs. The teacher is to shape and mold the child's development in accordance with the nature of the society. এতিয়া শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ লগতে তেওঁ আৰু এটা পক্ষ যোগ দিছে, আৰু এটা পক্ষ এড কৰিছে। সেই পক্ষটো হৈছে কি, সমাজ বা ছ'চাইটি। ছাত্ৰ ছাত্ৰীৰ লগতে শিশুৰ শিক্ষাৰ ওপৰত যেটো কাম কৰিবলৈ তেওঁ তৃতীয় মেৰু হিচাপে সমাজ বা সম্প্ৰদায়ক জড়িত কৰিছে। মই কৈছোঁৱে শিক্ষকে সমাজৰ প্ৰয়োজন অনুসৰি শিশুৰ বিকাশক গঢ় দিব লাগে বা দিয়া হয়। কাৰণ আমি জানো যে শিশুৱে সামাজিক পৰিৱেশতে ডাঙৰ দীঘল হয়। সমাজ অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ, সমাজ লাগিবই। শিক্ষকে এই ক্ষেত্ৰত শিক্ষাৰ্থীৰ আগ্ৰহ, যি অভিৰুচি, সকলোবিলাক আঁচনি, শিক্ষাৰ যিবিলাক আঁচনি প্ৰস্তুত কৰে, মানে সমাজক লৈ শিক্ষা প্ৰদান কৰিব লাগে, উচিত মূল্যায়ন কৰিব লাগে। সামাজিক পৰিৱেশত যাতে শিক্ষাৰ্থীয়ে ভালদৰে খাপ খাব পাৰে তাৰ বাবে চেষ্টা কৰিব লাগে। একোখন সমাজৰ শিক্ষাৰ উদ্দেশ্য শিক্ষণ পদ্ধতিৰ নিৰূপণ সমাজেই কৰে। অৰ্থাৎ শিক্ষকে সমাজৰ প্ৰয়োজন অনুসৰি শিক্ষাৰ্থীৰ আচৰণ সংশোধন কৰিবলৈ অৰ্থাৎ মডিফাই কৰিবলৈ বিচাৰে। শিক্ষা সদায় সামাজিক প্ৰয়োজন পূৰাব পৰাকৈ প্ৰস্তুত কৰিব লাগে। এই ত্ৰিপাক্ষিক প্ৰক্ৰিয়াৰ প্ৰতিটো পক্ষই নিজস্ব ভূমিকা গ্ৰহণ কৰে বুলি কৈছে। এই ক্ষেত্ৰত ছাত্ৰ হ'ল ক্ৰিয়াৰ ভূমিকা গ্ৰহণকাৰী, শিক্ষক হ'ল ক্ৰিয়া পৰিচালনাকাৰী, আৰু সামাজিক পৰিৱেশ হ'ল শিক্ষা বিষয় আৰু তাৰ গতি নিৰ্ধাৰণকাৰী। এই তিনিওটা পক্ষৰ পাৰস্পৰিকতাই শিক্ষাত গণতন্ত্ৰ নীতি কাৰ্যকৰী কৰি তুলিব বুলি এই জন ডিউৱে অভিহিত কৰিছে। অৰ্থাৎ তেওঁ কৈছে যে শিক্ষক, শিকাৰু বা ষ্টুডেণ্টছ বা শিক্ষাৰ্থী আৰু সমাজ, এই তিনিওটা পক্ষক তেওঁ কৈছে যে শিক্ষাৰ লগত জড়িত হৈ থাকে। একৰ্ডিং টু হিম, শিশুৰ সকলো শিক্ষা সামাজিক পৰিৱেশতে সংঘটিত হয়। সমাজ এৰি আমি জীয়াই থাকিব নোৱাৰোঁ। শিক্ষকে সামাজিক পৰিৱেশ অনুযায়ী শৈক্ষিক অভিজ্ঞতাসমূহ প্ৰস্তুত আৰু পৰিকল্পনা কৰিব লাগে, যে সমাজৰ কি প্ৰয়োজন আছে, সামাজিক প্ৰয়োজন কেনেকুৱা, সমাজত কি নিডছ আছে, সেইবিলাক চাই পেলাই যিবিলাক শৈক্ষিক পৰিকল্পনা বা যিবিলাক আঁচনি সেইবিলাক প্ৰস্তুত কৰিব লাগে, আৰু সমাজৰ দাবী অনুসৰি শিক্ষকৰ ব্যক্তিত্ব গঢ় দি তুলিব লাগে। তাৰোপৰি তেওঁ কৈছে, একৰ্ডিং টু হিম, সকলো যাত্ৰী এটা সামাজিক চেতনাত ব্যক্তিৰ অংশগ্ৰহণৰ দ্বাৰা সম্ভৱপৰ হ'ব। নাও আমি কি বুজিলোঁ যে একদম সহজ ভাষাত জন ডিউই তেওঁ ইম্পৰ্টেঞ্চ দিছিলে বা তেওঁ সমৰ্থন কৰিছিলে যে এডুকেশ্যন ইজ এ ট্ৰাইপলাৰ প্ৰচেছ। হি হেজ ডিছক্ৰাইব এডুকেশ্যন এজ এ ট্ৰাইপলাৰ প্ৰচেছ এণ্ড একৰ্ডিং টু হিম 3 poles are there in education. One is the teacher, other is the taught, and the society or community. He feels that education of the child takes place in the social environment. আমি society বা social environmentক বাদ দি কেতিয়াও শিক্ষা সম্ভৱপৰ নহয়। সামাজিক পৰিৱেশ লাগিবই, সমাজ অবিহনে কেতিয়াও সম্ভৱপৰ নহয় আমি শিক্ষা দিবলৈ। অকল টিচাৰ এণ্ড দ্য ষ্টুডেণ্টছ থাকিলেই নহ'ব, এটা পৰিৱেশ লাগিব, এটা ভাল পৰিৱেশ লাগিব, যে য'ত তেওঁ শিক্ষাটো এজনৰ পৰা আনজনলৈ তেওঁ যেতিয়া দিব, সেই পৰিৱেশ এটা লাগিব। আমিতো য'তে ত'তে পঢ়াব নোৱাৰোঁ, এটা সামাজিক পৰিৱেশ লাগিব। সেইকাৰণে কৈছে যে দ্য এডুকেশ্যন অফ দ্য চাইল্ড takes place in the social environment, and the child is to live and develop in the society he is born. The teacher designs and plans educational experiences according to the social environment and tries to mold the personality of the child as per as the demands of the society. যে আমাৰ সমাজবাদ দি আমি একোৱে ভাবিব নোৱাৰোঁ, সামাজিক পৰিৱেশ লাগিবই। সেইকাৰণে এই যে যিটো এডুকেশ্যনৰ শিক্ষাৰ যিটো আঁচনি হ'ব বা টিচাৰে যিবিলাক ডিজাইন কৰিব, এডুকেশ্যনেল যিবিলাক প্লেনছবিলাক ডিজাইন কৰিব, সেই প্লেনছবিলাক কাৰ ওপৰত ভিত্তি কৰি হ'ব? সমাজৰ নিডছৰ ওপৰত ভিত্তি কৰি হ'ব। সমাজে কি বিচাৰিছে যে সেই ছ'চাইটিৰ সমাজৰ সামাজিক মানুহখিনিৰ মাজত কি ডেভেলপ কৰিব বিচাৰিছে বা সমাজখনত কি প্ৰয়োজন আছে। কাৰণ সময়টো পৰিৱৰ্তন হৈ গৈ থাকে, হয়নে নহয়? আজি যিটো প্ৰয়োজন কাইলৈ সেইটো প্ৰয়োজন নহ'বও পাৰে। সেইকাৰণে কৈছে যে সমাজৰ যি প্ৰয়োজন সেই অনুযায়ী শিক্ষাৰ প্ৰয়োজনো কি হ'ব লাগিব, চেঞ্জেছ হৈ থাকিব আৰু তেনেকেই চলি থাকিব। অৰ্থাৎ এই তিনিওটা বস্তু লাগিবই। Education has to cater both the individual and social needs. যে দুইটা এডুকেশ্যনে এই দুইটা মানুহৰ প্ৰয়োজন আৰু
সমাজৰ প্ৰয়োজন দুইটাকে সমানে লগ কৰি চলাই লৈ যাব লাগিব এনেকুৱা শিক্ষা দিলে নহ'ব যি আমাৰ অকল ব্যক্তিগত প্ৰয়োজনহে পূৰাই তেনেকুৱা হ'লে নহ'ব কাৰণ আমি ক'ত বাস কৰোঁ সমাজত বাস কৰোঁ সমাজ অবিহনে আমি থাকিব নোৱাৰোঁ সেইকাৰণে কৈছে সমাজৰ প্ৰয়োজনো আমাক শিক্ষাই পূৰাব লাগিব দিছ কেন বি পচিবল অনলি ৱেন দ্য চাইল্ড টেক্স এক্টিভ পাৰ্ট ইন দ্য ছ'চিয়েল চিটুৱেশ্যন যে কেতিয়া এইটো সম্ভৱপৰ হ'ব যে এডুকেশ্যনে যেতিয়া ইণ্ডিভিজুৱেল আৰু ছ'চাইটিৰ নিডছবিলাক দুইটা পূৰ্ণ কৰিব কেতিয়া পাৰিব যেতিয়া এটা চাইল্ডে এক্টিভ পাৰ্ট কৰিব ছ'চিয়েল চিটুৱেশ্যনবিলাকত There has to be interaction between him and the environment. In this way, the process of education consists of the three poles that is teacher, thought and society. একদম সিম্পল ভাষাত মই বুজাই দিছোঁ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে যে ট্ৰাইপলাৰ প্ৰচেছটোত তিনিটা পক্ষ থাকিব বুলি কৈছে এটা হৈছে শিক্ষক শিক্ষাৰ্থী আৰু সমাজ অৰ্থাৎ সমাজ অবিহনে আমি একো কথাই ভাবিব নোৱাৰোঁ কাৰণ আমি সামাজিক প্ৰাণী আমি সমাজত থাকিবই লাগিব সমাজৰ নিডছবিলাক আমি জানিব লাগিব সমাজৰ প্ৰয়োজন কি আমি জানিব লাগিব আৰু সেই সমাজৰ প্ৰয়োজন সমাজৰ ডিমাণ্ডছ এইবিলাকৰ ওপৰত ভিত্তি কৰিয়ে শিক্ষকে কি কৰিব যে যিবিলাক এডুকেশ্যনেল প্লেনছ আছে সেইবিলাক তেওঁ ডিজাইন কৰিব আৰু তেনেকৈ তেওঁ সেই সমাজৰ প্ৰয়োজন সমাজৰ ডিমাণ্ড সমাজৰ হকে যাতে ষ্টুডেণ্টে কাম কৰিব পাৰে তেনেকৈ ষ্টুডেণ্টৰ যিবিলাক মানে তেওঁ আচৰণ পৰিৱৰ্তন কৰিব অৰ্থাৎ সংশোধন কৰিব যাতে সমাজৰ হকে কাম কৰিব পাৰে সমাজখন ডেভেলপ কৰিবৰ কাৰণে আগুৱাই নিবৰ কাৰণে তেওঁ কি কৰিব পাৰিব এক্টিভলি তেওঁ পাৰ্টিচিপেট কৰিব পাৰিব আৰু যেটো বাইপোলাৰ প্ৰসেস আছিলে তাত স্যাৰ জন এডামছে সমৰ্থন কৰিছিলে আৰু হি টোলস দ্যাট এডুকেশ্যন ইজ এ বাইপোলাৰ প্ৰসেস এণ্ড দেয়াৰ টু পোলছ আৰ দেয়াৰ ওৱান ইজ টিচাৰ এণ্ড দ্য ষ্টুডেণ্টছ অকল দুটা পক্ষৰ কথা কৈছিলে শিক্ষক আৰু শিক্ষাৰ্থী আৰু তেওঁ কৈছিলে যে এই শিক্ষক আৰু শিক্ষাৰ্থীয়ে ইটোৱে সিটোক ইণ্টাৰেক্ট কৰি থাকে যে শিক্ষকৰ যিটো পাৰ্চনেলিটি আছে সেই শিক্ষকৰ পাৰ্চনেলিটিটোৱে ষ্টুডেণ্টৰ পাৰ্চনেলিটিৰ ওপৰত প্ৰভাৱ পেলায় যে ওৱান পাৰ্চনেলিটি এক্টছ আপন আনাডাৰ ইন অৰ্ডাৰ টু মডিফাই দ্য ডেভেলপমেণ্ট অফ আদাৰ একেবাৰে সহজ ভাষাত মই বুজাই দিছোঁ আপোনালোকক এই দুইটা বস্তুৱে আশা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ এই টপিকটোৰ ওপৰত থকা ধাৰণা স্পষ্ট হোৱাত সহায় কৰিছে যদি এই ভিডিঅ'টো ভাল পাইছে বা আপোনালোকৰ কাৰণে সহায়ক হৈছে তেন্তে আমাৰ চেনেলটো লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব লগতে ছাবস্ক্ৰাইব কৰি ল'ব যাতে নতুন নতুন টপিকসমূহ ফিউচাৰত আপোনালোকে সহজেই পাব পাৰে তেতিয়াহ'লে আজিলৈ এৰিছোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত আহিম আজিলৈ এৰিছোঁ ধন্যবাদ